এই প্রথমে আপনার জ্যোতি চেনেলকে ধন্যবাদ জানাইছো। মই প্রেস মিটটো দিয়াৰ উদ্দেশ্য হল, মই এটা রাজনৈতিক দল বিপিএফ দলত মই কাম কৰি আছিলোঁ। আৰু এই বিপিএফ দলত 2019 চনৰ পৰাই দায়িত্ব লৈছিলোঁ। বিপিএফ দলৰ মুছলপুৰ জিলা সমিতিৰ সম্পাদক হিচাপে মই দায়িত্বত আছিলোঁ। মই আজি মোৰ অসুবিধা কিছু কাৰণে থকাৰ কাৰণে বিপিএফ দলৰ পৰা মই অব্যাহতি ল'ম বুলি মই আপোনালোকৰ চেনেলক মাতি আনিছোঁ। আৰু এই চেনেলৰ দ্বাৰা দি মই অসমবাসী ৰাইজক এটা কথা মই ক'বলৈ বিচাৰিছোঁ যে বিপিএফ এটা ৰাজনৈতিক দল আছিল। এই ৰাজনৈতিক দলত মই 2019 চনতে যোগদান কৰি দলৰ নিষ্ঠা সহকাৰে কাম কৰি আহিছিলোঁ। কিন্তু কিছুমান সমস্যা আছিল, সেই সমস্যাৰ কাৰণে আজি মই দলৰ পৰা মই নিজেই অব্যাহতি লোৱাৰ কাৰণে আপোনালোকক মাতিছোঁ। মই চাব 2011 চনত অবৰ সুৰক্ষা সমিতিৰ বাস্কাৰ ফাউণ্ডাৰ ছেক্ৰেটাৰী আছিলোঁ। আৰু মোৰ নেতৃত্বত এই বাস্কা অঞ্চলত অবৰ জন্মগ্ৰহণ হৈছিল। জন্মগ্ৰহণ হৈ আন্দোলনৰ সৃষ্টি হৈছিল। পৰৱৰ্তী সময়ত কিছু কথা চিন্তা চৰ্চা কৰি মই বিপিএফ দলত জইন কৰিলোঁ। আৰু বিপিএফ দলত জইন কৰি বিপিএফত আজিলৈকে মই কোনো ধৰণৰ কণ্ডল নাই। বিপিএফ দলত নিষ্ঠা সহকাৰে মই কাম কৰিছিলোঁ। কিন্তু বিপিএফ দলত কাম কৰি মই আজি বিপিএফ দলৰ পৰা ওলাই আহিব লগা বা বিপিএফ দলৰ মই দল ত্যাগ কৰিব লগা কিছু কথা আছে। মই সেইকাৰণে আপোনালোকক কৈছোঁ যে আজি এই অঞ্চলত আমি বসবাস কৰিছোঁ, ইয়াত বহুত সমস্যা আছে, অৰ্থনৈতিকভাৱে সমস্যা আছে, ৰাজনৈতিকভাৱে সমস্যা আছে। এই ধৰণৰ সমস্যাৰ কাৰণে কিছু কথা আমাৰ দলৰ মুৰব্বী, বিপিএফ দলৰ মুৰব্বী আগ্ৰামা মহিলাৰী ডাঙৰীয়াক আমি বহু কথা আমি অৱগত কৰিছিলোঁ। আমাৰ জিলা পৰ্যায়ৰ নেতাসকলকো বহু কথা আমি কোৱা হৈছিল। গতিকে সেই কথাবিলাকৰ কিছু তেখেতসকলে আমাৰ কথাত আওকাণ কৰিলে, হয়তো আমাৰ কথাত বেছি গুৰুত্ব নিদিলে। তাৰ কাৰণে আমাৰ যিবিলাক সতীৰ্থসকল আছে, এই সতীৰ্থসকলবিলাকৰ লগতো আমি আলোচনা কৰিলোঁ বা আলোচনা কৰিছোঁ, কৰি যে দলটোৰ পৰা যদি আমি আমাৰ সমস্যাবিলাক যদি সমাধান কৰিব নোৱাৰোঁ, গতিকে এই দলৰ জৰিয়তে আমি নিজৰ লগতে সমাজৰ উন্নতিৰ কাৰণে যি কাম কৰিছোঁ, কাম কৰিম বুলি ভাবিছোঁ বা কাম কৰিছিলোঁ, সেয়ে দেখা শেহতীয়াভাৱে আমি দেখিলোঁ যে আমাৰ বিপিএফ দলৰ পৰা যে আমাৰ যিবিলাক সতীৰ্থসকল আছিল বা আমি যি ৰাইজ যিবিলাকে আমাক সমৰ্থন দিছিল বা যিসকল আমাৰ লগতে একেলগে জইন কৰিছিল, তেখেতসকলেও এতিয়া ক'বলৈ আৰম্ভ কৰিছে যে এই দলত থাকি আমাৰ কোনো ধৰণৰ সমস্যা সমাধান নহ'ব। গতিকে সেইকাৰণে মই আজি এই দলৰ লগত দলটো ত্যাগ কৰিম বুলি মই আজি এটা সম্পূৰ্ণভাৱে মই স্থিৰাংক লৈছোঁ। আৰু পৰৱৰ্তী সময়ত মোৰ লগতে বহু নেতা এই বিপিএফ দল ত্যাগ কৰিম বুলি বা বিপিএফ দলৰ পৰা অব্যাহতি ল'ম বুলি তেখেতসকলেও সম্পূৰ্ণভাৱে মোক কথা দিছে। গতিকে পৰৱৰ্তী সময়ত আপোনালোকে দেখিব বা আপোনালোকে প্ৰেছ মিটৰ জৰিয়তে সেইটো গম পাব যে মই ওলাই অহাৰ পিছত বহুতো আমাৰ নেতা বিপিএফ দলত কাম কৰি থকা বা কৰ্মী বিভিন্ন ঠাইৰ পৰা দলৰ পৰা কিন্তু ওলাই আহিব। কিন্তু ৰাজনৈতিকভাৱে মই এটা কথা আপোনালোকক কৈছোঁ যে আমি এটা সংগঠনৰ হৈ কাম কৰি আহিছিলোঁ। আৰু সংগঠন বুলি কোৱাৰ লগে যে ইয়াতে দুটা সংগঠনৰ মাজতে এখন ডাঙৰ আন্দোলন হৈছিল যে বড়ো আৰু অবড়ো। কিন্তু মই আজি আপোনালোকক এটা কথা স্পষ্ট কৰি দিছোঁ যে আমি সাংগঠনিকভাৱে মই কাম নকৰোঁ, ৰাজনৈতিকভাৱে হয়তো কাম কৰিম পৰৱৰ্তী সময়ত। কিন্তু আজি একেলগে আপোনালোকক মই ক'ব নোৱাৰিম যে মই আজি বিপিএফ দলৰ পৰা ত্যাগ কৰি বিপিএফ দলৰ পৰা অব্যাহতি লৈ যে অহাকালি কোনটো দলত মই চামিল হ'ম বা কোনটো দলৰ হকে কাম কৰিম, মই এই কথাখিনি আপোনালোকক আজি জনাব নোৱাৰিম। কাৰণ মই কৈছোঁহে যে আমাৰ সতীৰ্থসকল বহুত আছে, সেই সতীৰ্থসকলৰ লগত আমি একেলগে আলোচনা কৰি এটা নিশ্চয় ৰাজনৈতিক চিন্তা চৰ্চা কৰা হ'ব। গতিকে সেই পৰৱৰ্তী সময়খিনিত মই আপোনালোকক জনাম যে যদি যেতিয়ালৈকে আমাৰ এই যিসকল বন্ধুসকলে
একেলগে আমি কথা পাতি ইরাং কই লম যে আমি এইটো দলত কাম করিম বা হেইটো দলতে কাম করিম এনে ধরনের কথা যেতিয়া হবো এদিনখন আপনাদের নিশ্চয় মাতি মই জানাম আপনাদের গতি আজিয়ে মই এই কথাটো ক্লিয়ারেন্স দিদু বা আজি এই কথাটো মই আপনাদের নজনাও যে অহাকালির পরায় কোনবাটো দলত জয় করিম নেকি এই কথাটো মই আজি নকও কিন্তু পরবর্তী সময়ত রাজনৈতিক চিন্তাধারা যে গতি আছে গতি আমি কম বেশি পরিমাণে সরু সুরা করে হলেও রাজনীতির লগতে জড়িত হয়ে আইসো ঈশ্বর রাজনীতির চিন্তা চর্চা করিম সমাজের দেশের উন্নতির কারণে আমি কাম করিম বলে আগুয়া আহিম গতি আজি এইখিনিকে মই কলো গতি পরবর্তী সময়ত হয়তো রাজনৈতিক দলের লগত যদি কোনোবা জড়িত হব লাগে আপনার নিশ্চয় মাতি আনি মই আর এনে ধরনের প্রেস মিট দিয়ে হব এই সচা কথা কারণ চাব আজি বিপিএফ দলত মই জয়েন করেছিল তেখেতসকলের কথাবিলাক আলোচনা হয়েছিল আমার যে আমার কিছু সমস্যা আছে যে আজি উন্নয়নমূলক কিছু সমস্যা আছে কিছু রাজনৈতিক সমস্যাও আছে যে আজি তেখেতসকলের লগত এই কথাখানি পাতার পিছত তেখেতসকলে এটা কথা কথা দিছিল হয়তো লিখিত কথা আমাক দিয়া নাছিল মৌখিক কথাখিনি সেই সময়খিনি দিছিল যে রাস্তাঘাটের পৰা শিক্ষানুষ্ঠানের পানি যোগানোর পৰাই হোক বিভিন্ন উন্নয়ন দলং কালভাৰৰ কথাই হোক এই ধরনের কথা তেখেতসকলের লগত পতা হয়েছিল আমি কারণ যি গতিকে এটা আমি রাজনৈতিক দলত যোগদান দিছিলো এটা অরাজনৈতিক সংগঠনের পৰা গৈ সেই কথাখানি তেখেতসকলক অবগত করা হয়েছিল কিন্তু সেই পরবর্তী সময়ত অবশ্যই এটা কথা ঠিক মই 2019 চনত গৈছিলো 2019 চনের পৰা বিপিএফ দলের সরকার নাছিল সরকার নাছিল যদিও আমি সেই সময়ত এই কথাখানি অবগত এই কারণে করেছিল পরবর্তী সময়ত যদি তেখেতসকলে আমার কথাখানি সম্পূর্ণভাবে গুরুত্ব দিলা হয় সেই গুরুত্ব দিয়ার আমি দেখিল কিন্তু আমি দেখিল এতিয়া পরবর্তী সময়খানি এতিয়া দেখিছো যে আমার যাক সংগঠনের পৰা নেতা অরাজনৈতিক সংগঠনের পৰা বিপিএফ দলত আমি গৈছিল সেই সংগঠনের নেতাসকলক কিন্তু আজি বিপিএফ দলে গুরুত্ব দিয়া বলে মোৰ অনুমান হওয়া নাই বা মই দেখিব পৰা নাই চাওক আজি মই যিসকল অতীৰ্থ আমি একেলগে জয়েন হয়তো আগ পাছ কৰিছিলোঁ সেই সময়ত অবৰ সুৰক্ষা সমিতিৰ ডাঙৰ ডাঙৰ নেতাই আছিল সেই সময়ত যে কোনোবা হয়তো ভাইচ প্ৰেচিডেণ্ট আছিল কোনোবা হয়তো প্ৰেচিডেণ্ট আছিল কোনোবা হয়তো কাৰ্যকৰী প্ৰেচিডেণ্ট আছিল এনেধৰণৰ নেতা বহুত আমি জয়েন কৰিছিলোঁ আৰু সেইসকল নেতাৰ আজি লিষ্টখন মই আপোনালোকক দাখিল কৰিব নোৱাৰিম কিন্তু কথাটো হৈছে যে তেখেতসকলৰ লগত যি গতিকে কথা এটা হৈছে আমাৰ গতিকে বিপিএফ দলৰ পৰা কিন্তু সেই সকলোবোৰ নেতা ওলাই আহিব আজি এই কথাটো মই স্পষ্টকৈ আপোনালোকক নকওঁ যে বিপিএফ দলৰ পৰা হাজাৰ হাজাৰ নেতা পালি নেতা সমৰ্থক আহিব নেকি এই কথাটো নহয় হয়তো পৰৱৰ্তী সময়ত আমাৰ চিন্তা চৰ্চাৰ মাজেদি যদি আমি আগবাঢ়ি যাব পাৰোঁ নিশ্চয় তেখেতসকলে এই দলৰ পৰা ত্যাগ কৰিব।